জাগিৰোডত বৃহৎ পৰিমাণৰ নকল সোণ উদ্ধাৰ। গ্ৰেপ্তাৰ দুই নকল সোণ সৰবৰাহকাৰী। জাগিৰোড আৰক্ষী থানাৰ অন্তৰ্গত এই নকল সোণ বিক্ৰী কৰিবলৈ আনিছিল দুই সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰী দুজন ক্ৰমে শফিকুল ইছলাম আৰু মহিদুল ইছলাম বুলি চিনাক্ত কৰা হৈছে। আৰক্ষীৰ ধৃত সোণ সৰবৰাহকাৰী কেইজনৰ পৰা প্ৰায় 1 কেজি 900 গ্ৰাম উদ্ধাৰ কৰিবলৈ সক্ষম হয়। এই গোপন সূত্ৰৰ পমখেদি মৰিগাঁও আৰু জাগিৰোড আৰক্ষীৰ যুটীয়া অভিযানত গ্ৰেপ্তাৰ কৰা হয় নকল সোণ সৰবৰাহকাৰী দুটাক। ধৃত নকল সোণ সৰবৰাহকাৰী দুজনৰ ঘৰ তেজপুৰৰ বালিপাৰা বুলি জানিব পৰা গৈছে আৰু জাগিৰোড আৰক্ষীয়ে মাৰাথন জেৰা ইতিমধ্যে অব্যাহত ৰাখিছে। লাহৰীঘাটৰ পৰা আব্দুৰ ৰফিক আনচাৰী, ৰিপৰ্ট নিউজ নেক্সট।